হ্যালো গাইজ, আজি ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ নহ'ল। এতিয়া 7:30 বাজিছে, মানে ৰাতি 7:30 বাজিছে, গম পাইছে, পুৰা আন্ধাৰ হৈ আছে। আৰু এতিয়া ৰাতি 7:30 বজাৰ পৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু আগবেলা মানে গোটেই ঘৰখন চাফা চিকুণ কৰিলোঁ, আৰু বেটা স্কুল আজিৰ পৰা বন্ধ আছে, আৰু সেইটো কাৰণে মানে আজি ৰাতিপুৱা গোটেই ঘৰখন ধুনীয়াকৈ চাফা চিকুণ কৰিলোঁ। আৰু ৰাতিপুৱা খানা আজি মিষ্টাৰে বনাই দিলে, আৰু কাম চাম কৰি মেলি ভাগৰ লাগিলে, আৰু সেইটো কাৰণে মই ভিডিঅ'টো ষ্টাৰ্ট নকৰিলোঁ আগবেলা। আৰু এতিয়া ৰাতি 7:30 বজাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ভিডিঅ'টো নবনালোঁহেঁতেন, কিন্তু এতিয়া বেটা এক্সামো শেষ হ'ল আৰু স্কুলো বন্ধ, আৰু সেইটো কাৰণে অকণমান সময় পাইছোঁ। আৰু সেইটো কাৰণে ভাবিলোঁ আজি আজি এটা লং ভিডিঅ' বনাই দিওঁ। বহুত দিন লং ভিডিঅ' বনোৱাই নাই বেটা এক্সামৰ কাৰণে, আৰু আজিতো আজিৰ পৰা বেটা এক্সামো শেষ, স্কুলো বন্ধ, আৰু সেইটো কাৰণে ভাবিলোঁ আজি এটা লং ভিডিঅ' বনাই দিওঁ। আৰু এতিয়া ৰাতিনো কি লং ভিডিঅ' বনাওঁ আপোনালোকে গম পাইছে, আৰু দেউতা বছৰীয়াও ভালে কুশলে গ'ল, আৰু সেইটো কাৰণে ভাবিছোঁ আজি ৰাতি ৰেচিপি এটাকে দি দিওঁ ধুনীয়াকৈ। ৰেচিপি মানে আজি ৰাতি কি কিনো বনাম আৰু কি কিনো খাম তাকে আপোনালোকক দেখুৱাম। আজি বহুত দিনৰ মূৰত অকণমান ভালকৈ খাম বুলি ভাবিছোঁ। বেটা এক্সামৰ কেইদিন ভালকৈ একো বনোৱাই হোৱা নাছিল, আৰু ভালকৈ তেনেকৈ বনাই থাকিবলৈও সময় নাছিলে বাৰু। আৰু আজি সেইটো কাৰণে ভাবিছোঁ যে অকণমান ভালকৈ বনাই মেলি খাম আৰু আপোনালোককো দেখুৱাম। তেনেহ'লে ব'লক আজি ৰাতিনো কি কি মই বনাওঁ তাকে আপোনালোকক দেখুৱাওঁ। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে, আৰু ছাপোৰ্ট কৰি যাব মোক, যাতে মই আৰু আগবাঢ়ি যাব পাৰোঁ। তেতিয়াহ'লে ব'লক চাই থাকক মই কি কি বনাওঁ, কি কি ৰেচিপি বনাওঁ, আৰু আজি ৰাতি কেনেকৈ খাওঁ আপোনালোকক দেখুৱাই থাকিম। ব'লক এইফালে আকৌ বেটাৰ কাৰ্টুন চাই আছে, ইয়াত দেখিছেনে টিভিত। আৰু আজি যিহেতু এক্সাম শেষ আৰু আজিৰ পৰা স্কুল বন্ধ, আৰু সেইটো কাৰণে আজি মানে অকণমান ৰেষ্ট দিছোঁ। তাৰপিছত কালিৰ পৰা আকৌ পঢ়া ষ্টাৰ্ট কৰি দিব লাগিব, নহ'লে বন্ধ বুলিতো চব পাহৰিয়ে যাব। এই বেটা, চকীত বহাহি, চকীত বহাহি, চকীত বহাহি। আৰু আজি ৰাতিলৈ মানে এইফালে এয়া মাছৰ কণী আছে, দেখিছেনে, মাছৰ কণী আৰু লগত পচলা বনাম বুলি ভাবিছোঁ। আৰু এইফালে এয়া মাছৰ মাথা ফ্ৰাই কৰি থোৱা আছিলে ৰাতিপুৱাই, আৰু এয়া কচুৰ লগত মাছৰ মাথা বনাম বুলি ভাবিছোঁ। আৰু এইফালে এয়া মানে বেটাৰ কাৰণে এয়া মাছ দুপিচ ফ্ৰাই কৰি দিম। প্ৰথমতে এইফালে এয়া মই ভাতটো পাতি ল'লোঁ। ভাতটো পাতি দিয়াৰ পাছতে এইফালে এয়া মচুৰ দালি কেইটামান এয়া লৈ লৈছোঁ, মচুৰ দালিকেইটা তিয়াই লৈছোঁ অকণমান দেৰি। তাৰপাছতে এয়া কচুকেইটালো লৈ লৈছোঁ, এইকেইটা কাটি লওঁ ধুনীয়াকৈ। আৰু লগতে এয়া মাছৰ মাথা দি পেলাই প্ৰথমতে বইল কৰি ল'ম, তাৰপাছতে তেল মাৰি দিম। এতিয়া এয়া কুকাৰটো লৈ লৈছোঁ, কুকাৰতে প্ৰথমে চিটি মাৰি ল'ম। এয়া কচুখিনিও দি দিছোঁ, তাৰপাছতে এয়া মচুৰ দালিকেইটাও দি দিছোঁ, বেছিকৈ নাই দিয়া, কম কমকৈ দিছোঁ। আৰু ইয়াতে মই এয়া মাছৰ মাথাটো দি দিছোঁ, দুফাল আছে, আৰু ইয়াতে দি দিছোঁ। তাৰপাছতে এয়া অকণমান ইয়াত পানী দি দিছোঁ, পানী দি পেলাই বইল কৰি দিম। এইফালে ইয়াৰ পানী বেছি দিয়া নাই, ইয়াত দেখিছেনে, অকণমান দিছোঁ, বেছি মানে জোলো নকৰোঁ, অকণমান গ্ৰেভি টাইপ কৰি। আৰু ইয়াতে অলপমান ইয়াত নিমখ দি দিছোঁ, নিমখ দি পেলাই ডাইৰেক্ট বইল কৰি দিম। এইফালে এয়া কুকাৰটো চিটি মৰালৈকে মই এয়া পচলাটো কাটি লওঁ। এয়া পচলাটো লৈ লৈছোঁ, আৰু ৰাতি কাৰণে ইমান ভিডিঅ'টো ক্লিয়াৰ অহা নাই বাৰু, দিনত হোৱা হ'লে অকণমান চাফা আহিলে এতিয়া, আৰু কেমেৰা কোৱালিটিও ইমান ভাল নহয়। আৰু ধুনীয়াকৈ মিহি মিহিকৈ পচলাটো কাটি লৈছোঁ। এইফালে এয়া পচলা কাটি লোৱা হৈ গ'ল, আৰু এডোখৰ বাকী থাকিলেগৈ, গোটেইডোখৰ নিদিওঁ আৰু। আৰু কাইলৈও মানে সোমবাৰ হয়, আৰু সোমবাৰে আমি মাছ মাংস নাখাওঁ, সেইটো কাৰণে গোটেইডোখৰ নিদিওঁ আৰু, এইটো থৈ দিওঁ। এইফালে এয়া কুকাৰটো চুটি মাৰিয়ে গ'ল, ইয়াত দেখিছেনে চিটি মৰা হৈ গ'ল, 4-5টা চিটি মাৰি দিলে হৈ যায়। আৰু মই মিক্সিত নিপিছোঁ, এনেকৈ খুন্দোনাতে থেতালি লওঁ, তেতিয়া খুন্দোনাত থেতালিলে বেছি ভাল লাগে খাই পেলাই। আৰু এইফালে এয়া পচলা আলু কাটি ল'লোঁ, তাৰপাছতে এয়া আদা নহৰু গুচাই ল'লোঁ, এইখিনি থেতালি লওঁ ধুনীয়াকৈ। এইফালে এয়া আদা নহৰুবিলাকো থেতালি হৈয়ে গ'ল, ইয়াত দেখিছেনে, অকণমান বেছিকৈ লৈছোঁ যিহেতু কচু মাছৰ মাথাৰ লগতো দিব লাগিব, আৰু এইফালে মাছৰ কণী আৰু পচলা আছে, তাৰপাছতে আকৌ মাছৰ পেটুও আছে, আৰু সেইটো কাৰণে অকণমান ইয়াত বেছিকৈ খুন্দি লৈছোঁ। এইফালে এয়া ভাত ৰেডিয়ে হৈ গ'ল, তাৰপাছত এইফালে কচুখিনিও চিটি মৰা হৈ গ'ল। এতিয়া এইফালে এয়া কেৰাহী এখন পাতি দিলোঁ, আৰু কেৰাহীতে অকণমান ইয়াত তেল দি দিছোঁ গৰম হ'বলৈ কাৰণে। আৰু এতিয়া প্ৰথমতে মই বনাম এতিয়া পচলা আৰু মাছৰ কণীখিনি। এইফালে এয়া তেলো গৰম হৈ গ'ল, ইয়াত দেখিছে ধোঁৱা ওলাই আছে, আৰু ইয়াতে অকণমান মই পাঁচফোৰণ দি দিছোঁ কেইটামান, তাৰপাছত জলকীয়াও দি দিছোঁ, আৰু তাৰপাছতে ইয়াত দিছোঁ এফাল পিঁয়াজ, ডাঙৰ আছিলে পিঁয়াজটো, আৰু সেইটো কাৰণে এফালেই দি দিছোঁ, আৰু বেছি মছলা পাতি একো নিদিওঁ যিহেতু ঘৰতে খাম মই। আৰু আজি বেছিকৈ মছলা পাতি একো নিদিওঁ, একদম চিম্পলকৈ বনাম। এইফালে পিঁয়াজখিনিও ৰঙচুৱা হৈ গ'ল, আৰু ইয়াতে দি দিছোঁ মই আদা পেষ্ট মানে আদা নহৰু পেষ্ট, ইয়াতে দি দিছোঁ। এতিয়া মই কাটি থোৱা আলু এটাই দিছোঁ, আলু বেছিকৈ দিয়া নাই যিহেতু আইটেম কেইবাখনো আছে, আৰু সেইটো কাৰণে কম কমকৈ দিছোঁ। তাৰপাছত এতিয়া দিছোঁ এয়া পচলাখিনি,
পচলা আধাটো নাই দিয়া, আধাটো কমকে দিছো। এইবিলাক বস্তু বনাবলৈ হ'লে বা খাবলৈ হ'লে মানুহ সৰহ হ'লে বনাবলৈ ভাল। আৰু আজি আছোঁ আমি অকল মিষ্টাৰ আৰু মই, বেটাইটো তেনেকৈ এইবিলাক নাখায়ে, আৰু সেইটো কাৰণে একদম কম কমকৈ বনাইছোঁ। দাদাও নাই মাও নাই দিবলৈ কাৰণে, আৰু সেইটো কাৰণে একদম কম কমকৈ বনাইছোঁ। ইয়াতে দিছোঁ অকণমান মই নিমখ সোৱাদৰ কাৰণে, নিমখ হালধিটোতো দিবই লাগিব, মছলা পাতি নিদিলেও। তাৰপাছত ইয়াত অকণমান হালধি গুড়িও দি দিছোঁ, গোটেইখিনি মিক্স আপ কৰি দিছোঁ। এইফালে ইয়াত দেখিছেনে পচলা আৰু আলু আধা আধি সিজা হৈ গ'ল, আৰু আধা সিজাৰ পাছতে এতিয়া মই মাছৰ কণীখিনি দি দিম ইয়াতে। এইফালে এয়া বহুতখিনি মাছৰ কণী আছে, আৰু এতিয়া গোটেইখিনি নিদিওঁ বাৰু, অকণমান দি দিছোঁ। এইফালে ইয়াত দি দিছোঁ অকণমান, তাৰপাছত এইখিনি গোটেইখিনি ভাঙি দিওঁ যাতে পচলাৰ লগত মিক্স হৈ যায়। মিক্সাৰে মানে এজনী মাছ, মিডিয়াম চাইজনী মাছ গোটেইজনী লৈ আহিছিলে, আৰু সেইকাৰণে মাছৰ কণীও বেছিকৈ আহিছে, লগতে পেটুৰ মাথা গোটেইখিনি আহি গৈছে। আৰু আমি খাবলৈ তেনেকৈ মানুহ নায়েই, মিক্সাৰে বেছিকৈ খায় বাৰু, ময়ো তেনেকৈ মাছ মাংস বেছি নাখাওঁৱে। দেউতাই ফ্ৰাই কৰি দিলে খায়, কিন্তু এনেকৈ চব্জি তব্জি মিলাই মেলি দিলে ইমান নাখায়। এইফালে দেখিছেনে পচলা আৰু মাছৰ কণী কম্বিনেশ্যনটো কিমান ধুনীয়া লাগিছে দেখিবলৈ কাৰণে। আৰু আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, মাছৰ কণী পচলাৰ লগত খুবেই ভাল হয় খাবলৈ কাৰণে। এতিয়া অকণমান ঢাকনটো দি দিওঁ সিজিবলৈ কাৰণে। এইফালে পচলা আৰু মাছৰ কণীখিনি হোৱালৈকে মই ইয়াত মাছ কেপিচ ফ্ৰাই কৰি লওঁ। বেটাই মানে এনেকুৱা পেটৰ মাছৰ পিচটো খাই বেছি ভাল পায়, ইয়াত মানে বেছি কাঁইট নাথাকে, আৰু থাকিলেও মানে দীঘল দীঘলকৈ থাকে, সেইকেইটা উলিয়াই দিব পাৰি ধুনীয়াকৈ, আৰু সেইটো কাৰণে এনেকুৱা কেপিচ খাই বেছি ভাল পায়। আৰু এইফালে এয়া মাছ কেপিচো ফ্ৰাই কৰা হৈ গ'ল বেটাৰ ভাগৰ, এয়া দিছেনে ধুনীয়াকৈ ৰঙাকৈ ফ্ৰাই কৰি দিছোঁ। এতিয়া এইখিনি তেলতে মই মাছৰ পেটুখিনিও বনাই ল'ম, আৰু ইয়াতে অকণমান পাঁচফোৰণ দি দিছোঁ, পাঁচফোৰণ দিলে ভাল লাগে টেষ্টটো, আৰু এটা জলকীয়া এটাও দি দিছোঁ, লগতে এয়া পিঁয়াজ আঠাও দি দিছোঁ। আৰু এয়া পিঁয়াজখিনি সিজাৰ পাছতে মই এয়া মাছৰ পেটুখিনি ইয়াতে দি দিছোঁ। এতিয়া মই ইয়াত তেলতে ইয়াৰ নিমখ হালধিও দি দিছোঁ, প্ৰথমতে নিমখ দি দিছোঁ, তাৰপাছতে হালধি অকণমানো দি দিছোঁ, হালধি পাউডাৰ অকণমানো। মই কৈছোঁ তেনেকৈ মছলা পাতি একো নিদিওঁ, অকল আদা নহৰু পেষ্টে দিম। এতিয়া এয়া আদা নহৰু পেষ্টটো দি দিছোঁ, আৰু মাছৰ পেটো কোনে কোনে খাই ভাল পায় আপোনালোকে কমেণ্টত এবাৰ লিখি পেলাই দিবচোন, মই কিন্তু খুবেই ভাল পাওঁ খাই পেলাই। মাছৰ কণী হওক, মাছৰ কণী হওক, মাছৰ পেটু হওক, কণীতকৈ কিন্তু মাছৰ পেটুকণ খাই বেছি ভাল পাওঁ, কিন্তু লোকেল মাছ হ'লে বেছি ভাল হয় আৰু চালানী মাছতকৈ। এইফালে এয়া দেখিছেনে মাছৰ পেটুখিনি অলমষ্ট সিজা হৈ গ'ল, আৰু ইয়াতে মই অলপমান দি দিছোঁ গৰম গৰম ভাত, ইয়াত দিছেনে গৰম গৰম ভাত অলপমান দি দিছোঁ ইয়াতে, আৰু এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স আপ কৰি দিওঁ। আৰু ইয়াতে মই অকণমান ইয়াত ধনিয়া পাউডাৰ দি দিছোঁ, মাছৰ পেটুখনত অকণমান মানে বেছি মছলাও নহয় আৰু, অকল জাষ্ট ধনিয়া পাউডাৰটো দিছোঁ, মাছৰ যিটো কেঁচা কেঁচা গোন্ধ থাকে সেই গোন্ধটো যাবলৈ কাৰণে। মাছৰ কণীখিনিত তেনেকৈ ইমান গোন্ধ নাথাকে, কিন্তু মাছৰ পেটুখিনিত অকণমান গোন্ধ থাকে, আৰু সেইটো কাৰণে অকণমান ধনিয়া পাউডাৰ দি দিছোঁ গোন্ধটো যাবলৈ কাৰণে। আৰু এইফালে মাছৰ কণীখিনি কি হৈছেগৈ চাই লওঁ। এয়া মাছৰ কণীখিনিও পূৰা ধুনীয়া গোন্ধ আহি গৈছে, আৰু অলপমান ৰঙচুৱাও হৈ গৈছে ধুনীয়াকৈ, দেখিছেনে। আৰু আলু অকণমান ভাঙি চাওঁ, এয়া আলু সিজা হৈ গ'ল, আলুটো মিহি মিহিকৈ কাটি দিছিলোঁ, এয়া পূৰা সিজা হৈয়ে গ'ল। আৰু আমাৰ এইফালে এয়া পচলাৰ লগত মাছৰ কণী ইয়াৰ ৰেডি হৈ গ'ল, ইয়াত দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ কাৰণে, আৰু খাবলৈ কাৰণেও বহুত ধুনীয়া হ'ব। আপোনালোকে নিশ্চয় এবাৰ এনেকৈ বনাই পেলাই খাই চাব, ইয়াত দেখিছেনে। আৰু এইফালে এয়া মাছৰ পেটুখিনিও বেছি সময় নালাগে আৰু হ'বই আৰু। আৰু এই মাছৰ পেটুখিনি ইমান ঢাকন দিয়া নাই, কিয়নো ঢাকন দিলে মানে অকণমান ভাপৰ যিখিনি পানী ওলাই সেইখিনি সোমাই পেলাই ইয়াত পানী পানী টাইপ হৈ যাব, আৰু সেইটো কাৰণে মানে ঢাকন মৰা নাই, পানী সোমাই গ'লে ভাল নালাগে খাবলৈ কাৰণে। মাছৰ পেটুখিনি সদায় ড্ৰাই হ'লেই ভাল লাগে, আৰু সেইটো কাৰণে ঢাকনটো দিয়া নাই, এনেকৈ লৰাই আছোঁ। এইফালে মাছৰ পেটুখিনি হোৱালৈকে মই ইয়াত বেলেগ এখন কেৰাহী পাতি দিছোঁ, ইয়াতে মই মাছৰ মাথা আৰু কচুখিনি তেল মাৰি লওঁ, কেৰাহীখন শুকাই লওঁ প্ৰথমতে, পানী লাগি আছে ইয়াত দিছেনে। এইফালে এয়া কচু আৰু মাছৰ মাথাখনো পূৰা ধুনীয়াকৈ সিজি গৈছে, এতিয়া জাষ্ট তেল মাৰিলে হৈ যাব। এইফালে এয়া তেলো গৰম হৈ গ'ল, আৰু ইয়াতে মই অলপমান পাঁচফোৰণ দি দিছোঁ, কচুত সদায় অকণমান পাঁচফোৰণ দিলে ভাল লাগে, আৰু লগতে এয়া অলপ নৰসিংহ পাত কিছুমানো দি দিছোঁ, আৰু এইফালে ইয়াত তেজপাত দি দিছোঁ, তাৰপাছতে এয়া পিঁয়াজো অলপমান দি দিছোঁ, বেছি নাই দিয়া, অলপ অলপ দিছোঁ চবৰে।
আৰু মই ইয়াত বেছি তেলো দিয়া নাই, কিয়নো কেইবাটাও আইটেমো বনাইছোঁ, কেইবাটাও আইটেম হ'লে চবতে বেছি অইলি অইলি হ'লে ভাল নালাগে খায়, আৰু সেইটো কাৰণে একদম অকণমান দিছোঁ তেল ইয়াত দিছোঁ, কেৰাহীখনত জাষ্ট লাগিহে আছে। অলপমান এয়া আদা নহৰু পেষ্টো দি দিছোঁ, তেলতে দি দিছোঁ, তেতিয়া নহৰু গোন্ধটো ধুনীয়া আহে। আৰু এতিয়া ইয়াতে মই এয়া মাছৰ মাথাটো প্ৰথমে দি দিছোঁ, তাৰপাছতে পেষ্টুখিনি দি দিয়া হ'ব। এয়া মাছৰ মাথা কেপিচ প্ৰথমতে দি লৈছোঁ এয়া, আৰু মাছৰ মাথা কেপিচ দিয়াৰ পাছতে এয়া গোটেই কচু আৰু মচুৰ দালিখিনি ইয়াত দি দিছোঁ। আৰু ইয়াত মই হালধি নিমখ নিদিওঁ বাৰু, অলৰেডি হালধি কি অলৰেডি নিমখ দি থোৱাই আছে, নিমখ নিদিলেও হ'ব, আৰু হালধিও তেনেকৈ নিদিওঁ। এয়া মচুৰ দালিৰ কালাৰটোৱে উঠি গৈছে, ইয়াত দিছে, কিমান ধুনীয়া হৈছে দেখিবলৈ কাৰণে, আৰু খাবলৈও খুবেই ধুনীয়া হ'ব। আৰু ইয়াতে অকণমান মই ধনিয়া পাউডাৰ এড কৰি দিছোঁ, যিহেতু ধনিয়া নাই সেইটো কাৰণে ধনিয়া পাউডাৰকে অলপমান এড কৰি দিছোঁ, আৰু বেলেগ একো নিদিওঁ। এইফালে এয়া মাছৰ পেটুখিনি সিজি ৰেডি হৈ গ'ল, ইয়াত দেখিছেনে পুৰা ধুনীয়া ৰঙচুৱা হৈ আছে। এইফালে এয়া কচু উতলি আছে, ইয়াত দেখিছেনে, আৰু ইয়াত জলকীয়া চলকীয়া একো দিয়া নাই, বেটায়ো যিহেতু খাব, অকণমান ইয়াত জালুকৰ পাউডাৰ দি দিছোঁ, দিবলৈ পাহৰিয়ে গৈছিলোঁ, লাষ্টত দি দিছোঁ এয়া। এইফালে আমাৰ কচু আৰু মাছৰ মাথা ৰেডি হৈয়ে গ'ল, আৰু এতিয়া লাষ্টত একেবাৰে গেছ অফ কৰাৰ পাছত এয়া অকণমান নেমু টেঙা চেপি দিছোঁ। চবৰে যাতে টেষ্টটো অকণমান বেলেগ বেলেগ হয়, আৰু সেইটো কাৰণে অকণমান বেলেগ বেলেগকৈ বনাবলৈ ট্ৰাই কৰিছোঁ। এইফালে আমাৰ এয়া কচু মচুৰ দালি আৰু লগতে এয়া মাছৰ মাথা ৰেডি হৈ গ'ল, এতিয়া জাষ্ট খাবহে লাগে, আৰু মিষ্টাৰো পাই গ'লহি একদম ঠিক সময়তে, এতিয়া ভাত বাঢ়ো। এইফালে মোৰ ভাতৰ থালিটো ৰেডি কৰি ল'লোঁ, ভাত লৈ লৈছোঁ ইয়াত দিছেনে, আৰু লগতে এয়া ফ্ৰাই মাছ এপিচ, আৰু এইফালে হৈছে কচু মচুৰ দালি আৰু মাছৰ মাথা, আৰু এয়া মানে আগবেলাই মাছৰ টেঙা জোল আছিলে, তাৰপাছতে এইফালে এয়া পচলা আৰু মাছৰ কণী, আৰু এয়া হৈছে মাছৰ পেটু আৰু লগতে ভাত দি পেলাই ফ্ৰাই কৰি লৈছোঁ। আৰু এতিয়া ধুনীয়াকৈ ভাতকেইটা খাই লওঁ, আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু আজি মোৰ ৰেচিপিটো যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু লগতে যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। কাইলৈ আকৌ নতুন এটা ধামাকা ভিডিঅ' লৈ আহি আছোঁ, আজিকালি তেনেহ'লে বাই বাই।